যিখিনি গ্ৰাম্য জীৱনত আমি যিখিনি বস্তু আমি পাই আছো, চহৰৰ যিখিনি আমি বস্তু পাই আছো, সেইখিনি যিটো পৰিৱেশৰ যিজন ল'ৰাই যিটো এনভাইৰনমেণ্টত আছে, সেই পৰিৱেশৰ ছাত্ৰ ছাত্ৰীসকলে সেই চহৰখনৰ বা সেই গাঁওখনৰ যদি তাত কোনোবা শিল্পী সাহিত্যিক আছে, কবি আছে, তেখেতসকলৰ কিছু নাম কেইজনৰ নামৰ তেওঁলোকক যদি লিখিব দিয়ে, সেই বস্তু হিষ্ট্ৰীটো জনাটো দৰকাৰ। আহোম যুগৰ আমাৰ যিটো স্থাপত্য আৰ্কিটেকচাৰ বিশেষকৈ অসমৰ সেইখিনি কথাটো আমাৰ জনাটো অকণমান দৰকাৰ হ'ব। ঠিক তেনেকৈ লাহে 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 আমাৰ আৰু এইখিনি বস্তু গাইডবুকৰ উপৰিও এজন শিক্ষক হিচাপে আপোনালোকে নিজেই ল'ৰা ছোৱালীখিনি কিমানখিনি দিব আৰু এইটো অকল আৰ্ট এডুকেশ্যন হিচাপে নহয়, এইটো জেনেৰেল নলেজ হিচাপেও তেখেতসকলক এই বস্তুটো দিবলৈ চেষ্টা কৰিব।